আমাৰ ইয়াত নাম্বাৰ্ছটো বহুত এতিয়া বহুত কমি গৈছে, কিন্তু এটা সময়ত মানে দিনত কোনোবা এজন এৰেঞ্জাৰে কৈছে আজি মই 8টা গান এৰেঞ্জ কৰি ৰেকৰ্ডিং কৰি দিলোঁ। চাওক, এইটো এটা ক্ৰিয়েশ্যন, ক্ৰিয়েশ্যন তেনেকৈ নহয়। আগতে মই এনেকুৱা পঢ়িছোঁ কি শুনিছিলোঁ যে এটা গীত একদিনত ওলোৱা নাছিল, হোৱা নাই ভালকৈ। কিন্তু আজিকালি অৱশ্যে কিছুমান টেকনিকেল সুবিধাৰ কাৰণে ইলেক্ট্ৰনিক্সৰ যুগত সেইখিনি বহুখিনি সহায় কৰে। কৰিলেও যে মই একদিনে 8টা গান কৰি দিলোঁ, 8টা গান লিখা হ'ল, 8টা গান সুৰ হ'ল ষ্টুডিঅ'ত, সেইটো ভাবিব নোৱাৰোঁ আমি। এটা গান সুৰ হওঁতে বহুত দিন সময় লাগে এজন গীতিকাৰে, কেতিয়াবা খুব কমেই হৈছে, নোহোৱা নহয়, খুব কম যে একেলগত মানুহটো গীতটো লিখি গ'ল। অথচ এটা গান তেনেকুৱা হৈ যায় কেতিয়াবা, আকৌ কেতিয়াবা সেইটো গীতেই কেইবাদিনো লাগিছে সৃষ্টি কৰোঁতে। এজন সুৰকাৰৰ এটা সুৰ সৃষ্টি কৰোঁতে এটা সুৰ সৃষ্টি হৈ গৈছে, হয়তো অলপ সময়ৰ ভিতৰতে হৈ গৈছে, কিন্তু আৰু এটা গীতত সুৰ কিন্তু বহুত সময় লাগিছে, বহুত সময় লাগিছে। এই যে ক্ৰিয়েশ্যনটোত তেনেকৈ হ'ব নালাগে, ক্ৰিয়েশ্যন সদায় খুব ছিৰিয়াছলি কৰিব লাগে। যে মই আজি 8টা গান কৰি দিলোঁ সেইটো এটা ডাঙৰ কথা নহয়, এটা গান কিমান সুন্দৰভাৱে কৰিলোঁ সেইটোৱেই ডাঙৰ কথা। এতিয়া আহোঁ আধুনিক গীতৰ প্ৰসংগলৈ। ধৰক, থলুৱা গীত মাতৰ উপৰি বিভিন্ন সময়ত বিভিন্ন দশকত বিভিন্ন ধৰণৰ আধুনিক গীত মানুহৰ মাজত জনপ্ৰিয় হয়। গতিকে আপোনালোকেও যথেষ্ট আধুনিক গীত গাইছে, এতিয়াও যথেষ্ট আধুনিক গীত গায়ে আছে, গায়ক গায়িকাসকলে গীতিকাৰসকলে লিখি আছে। আধুনিকটো যুগে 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 সেই যুগত চলাটোৱে সেই যুগৰ আধুনিক। গতিকে আধুনিক গীতৰ ধাৰাটোৰ বিষয়ে, এই ধাৰাটোৰ পৰিৱৰ্তনৰ বিষয়ে অকণমান আলোচনা কৰোঁ। মানে পৰিৱৰ্তন কি চেন্সত কৈছে আপুনি? পৰিৱৰ্তন ধৰক, তাৰ মাজত যিটো সত্তা প্ৰতিফলিত হয়, বা যিসমূহ বিষয়বস্তু তাত সন্নিৱিষ্ট হৈ থাকে, বা আধুনিক গীতৰ উদ্দেশ্যটো বেলেগ বেলেগ হ'ব পাৰে বিভিন্ন সময়ত, এনেকুৱা ধৰণৰ পৰিৱৰ্তনবিলাক। এটা যুগৰ পৰিৱৰ্তনৰ লগত সুৰো চেঞ্জ হৈ যায়, যুগটোতো ডাইনামিক, সেইটোতো চেঞ্জ হ'বই, পৰিৱৰ্তনটো হ'বই, পৃথিৱীখনেই পৰিৱৰ্তনশীল, গতিকে পৰিৱৰ্তন হ'বই। পৰিৱৰ্তন হোৱা মানে এই নহয় যে মই বিদেশী কালচাৰ এটা লৈ আহিলোঁ, আহি পেলাই পৰিৱৰ্তন কৰিলোঁ। হা, মই সেইটো ব্লেণ্ডিং কৰিম, এটা সুৰ আধুনিক হ'বলৈ হ'লে ব্লেণ্ডিং কৰিম। কে এল চাইগেলৰ যুগত এটা বেলেগ ধৰণৰ এটা ধাৰা আছিল, তাৰপিছত বেলেগ আৰু এটা ধাৰা আহিল, তাৰপিছত আৰু এটা ধাৰা আহিল, তাৰপিছত হয়তো শাস্ত্ৰীয় সংগীতৰ এটা প্ৰভাৱ, আগতে প্ৰথমে আৰম্ভণিতে শাস্ত্ৰীয় সংগীতৰ প্ৰভাৱটোৱে বেছি আছিল আধুনিক গীতৰ ওপৰত। সেইটো শুনিলে এতিয়া যেতিয়া আমি শুনো কে এল চাইগেলৰ গীত, যেতিয়া শুনো এনেকুৱা লাগে যে গোটেই এটা ৰাগ তাৰ ভিতৰত সন্নিৱিষ্ট হৈ আছে। পিছত সেই বস্তুটো লাহে লাহে কি হ'ল, এটা গীতত বিভিন্ন ৰাগৰ সংমিশ্ৰণ হ'ল, সেইটো এটা আধুনিক হৈ আহিল। তাৰপিছত কি হ'ল, বিভিন্ন ৰাগ নিদি পেলাই হয়তো এটা দুটা ৰাগ এনেকে সোমাই দিয়া হ'ল ৰিচাৰ্চ কৰি কৰি, সেইটো এটা দিশ। কিন্তু এতিয়া আজিকালি কি হৈছে যে আমাৰ ইণ্ডিয়ান যিটো কালচাৰ, সেই কালচাৰটোৰ পৰা ফালৰি যোৱা দেখা যায়, আৰু এটা চিঞৰ বাখৰৰ প্ৰভাৱটো আধুনিক গীত বুলি ক'লে যেন ৰিদম, এটা ৰিদম ছন্দ, সেই ছন্দত নাচি থাকিব পাৰিলেই হ'ল, সুৰত সোমাই যোৱাৰ চেষ্টাটো খুব কম দেখা যায়। আৰু বাহিৰৰ যিবোৰ গীত, মই ৱেষ্টাৰ্ণ বেয়া বুলি কোৱা নাই দেই, ৱেষ্টাৰ্ণ খুব ভাল, সেই ৱেষ্টাৰ্ণ বস্তুটো আনি পেলাই এতিয়া এনেকুৱা হৈছে, না ৱেষ্টাৰ্ণ না ইণ্ডিয়ান, আৰু কি হৈছে, এটা এটা
যেন হচপচ কিবা এটা সুর হয়ে গেছে, যে কারণে সেই আমার মাথা স্থায়ীভাবে না থাকে। গতিকে আধুনিক, সেই আধুনিক বলে কোয়া হয়েছে, এইটো হয়তো তার নেক্সট প্রজন্মই এই আধুনিকটুক হয়তো ভাল পাব, কিয়নো আমার যুগত একদম টোটাল এটা রাগর উপর বেস করা গীত ইমানখিনি একটা রেখাপাত করা নাছিল। কিন্তু যেতিয়া বিভিন্ন রাগ সংমিশ্রণত একটা গীতর সৃষ্টি হয়েছিল, তেতিয়া আমি চিন্তা করেছিল কি সাংঘাতিকভাবে করেছে, এই রাগটো ইয়াত আনিছে, এইটো অমুক জায়গাত আনিছে, কি সুন্দরকে মিলাই বস্তুটো প্রকাশ হয়েছে, সেইটো একটা আধুনিক। গতিকে হয়তো বর্তমান যেখিনি হয়েছে এটা খুব উচ্চ খাপর চিঁয়র বাখর হয়েছে, সেই চিঁয়র বাখরখিনি যদি এনেকে ধারাত চলে সেই আধুনিকটো কিমান দিন টিকি থাকিব সেইটো এটা সন্দেহ। কিয়নো মানুহৰ মনটো, মানুহৰ মন দিনে দিনে শিক্ষা দীক্ষা বাঢ়ি আছে, এটা সময়ত যিসকলে আজি যিসকলৰ বয়স 25-30 তেওঁলোকৰ বয়স এটা সময়ত 60-70 হব, তেতিয়া তেওঁলোক কিন্তু মেলোডি বিচাৰিব। গতিকে মেলোডিৰ মৃত্যু নাই, সেই কেএল চাইকেলৰ দিনৰ পৰা 80 দশকলৈকে সেই মেলোডি এৰাটো যুগটোৰ কিন্তু মৃত্যু নাই, সদায় সোণালী সেইটো থাকিবই। গতিকে এই আজিৰ 25 বছৰ যেতিয়া 60-70 হব সেই মেলোডিটোকে বিচাৰি পাব, তেওঁলোক মাল বিচাৰিব তেওঁলোক। তাৰ প্ৰমাণ আজিকালি যিটো অনুষ্ঠান, যিবিলাক হেৰি অনুষ্ঠান হয়, কম্পিটিশ্যন, ৰিয়েলিটি শ্ব, এইবিলাকত কিন্তু এই সৰু সৰু ল'ৰা ছোৱালী তেওঁলোক কিন্তু আগৰ গীতবিলাক পুৰণি গীত গায়। এই যে চেঞ্জবিলাক, আজি আৰ ডি বৰ্মন সকলোৱে এটা সময়ত কৈছিল টোটাল ৱেষ্টাৰ্ণ, কিন্তু তেওঁ দেখুৱাই দিলে ফোক বস্তুটোক কেনেকে ব্লেণ্ডিং কৰি পেলাই এটা মডাৰ্ণ গান কৰা যায়, এটা ৱেষ্টাৰ্ণ ক্লাছিকেল কি ৱেষ্টাৰ্ণ ফোক কি কান্ট্ৰি সং আনি পেলাই কেনেকে ইণ্ডিয়ান গানৰ ভিতৰত আনি পেলাই তাক কি সুন্দৰভাৱে হোৱাৰ এজ বাপি লাহিৰি তেখেততো কমপ্লিট বাহিৰা ৱেষ্টাৰ্ণটো আনি পেলাই সোমাই দিলে ব্লেণ্ডিং, এইখিনিতে কিন্তু ক্রিয়েশনটোৰ ক্রিয়েটৰ যিজন, মই কিন্তু আৰ ডি বৰ্মন বহুত ওপৰত স্থান। তেওঁ চিন্তা কৰিছিল যে আমাৰ ইণ্ডিয়ান ভাৱধাৰাটো থাকিবই লাগিব, এটা নতুন মডাৰ্ণ হ'ব, ভালকে শুনিলে এনেকুৱা লাগে বা কি সুন্দৰ গীতটো, এইটো আমুক জেগাত আছিল, অ এইটো দেখোন আমাৰ আমুকটো ৰাগ, এইটো আমাৰ আমুক প্ৰভিঞ্চৰ প্ৰদেশৰ ফোক সং। গতিকে এই যে বস্তুটো এটা বিদেশী কালচাৰ এটা ইণ্ডিয়ান কথাত সোমাই দিয়াটো এটা এটা ডাঙৰ কথা নহয়তো। হোৱাইট এজ যে ৰিচাৰ্চটো আৰ ডি বৰ্মনে যিটো কৰিলে সেইটোতো কোনোদিনে মৃত্যু নাই, সেইটোৱে আধুনিক, আধুনিক তেনেকেই হ'ব লাগে। এতিয়া ধৰক নতুন অৱশ্যে এটা ধাৰা দেখিবলৈ পোৱা গৈছে অসমীয়া আধুনিক গীতৰ ক্ষেত্ৰতো, বিভিন্ন জনজাতীয় গীত মাতৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছে এই ধৰক নতুনকে যিসমূহ গীত সৃষ্টি হৈছে। গতিকে এই যে লোকগীত বা জনজাতীয় গীতসমূহৰ প্ৰভাৱ লাহে লাহে আকৌ ঘূৰি আহিবলৈ ধৰিছে, গতিকে এইটো এটা মানে যুগাত্মক দিশ নহয় জানো? মই দুটা এটা গীতৰ কথা ক'ব পাৰো, নহয় বুলি ক'ম। যদি মই বৈঠামাৰুৰে গীতাখন লৈ মই জঁপিয়াই জঁপিয়াই যেতিয়া মই গান গাম, এতিয়া প্ৰতিয়া বাইদেউ থাকিলে কি ভাবিলেহেঁতেন, এইটো বিকৃত হোৱা নাই নে? গতিকে সেইটো আমাৰ আচল কালচাৰ, কৃষ্টি কি আমাৰ ফোক, যি বস্তুটো সদায় একেই থাকিব লাগে সেইটোতো থকা নাই, হৈ থকা নাই। নহয়, মই আপোনাক সুধিব বিচাৰিছো যে আমাৰ আধুনিক গীতসমূহৰ মাজত কিছুমান থলুৱা সুৰ ভালভাৱে আহা নাই, জনজাতীয় সুৰ সুন্দৰভাৱে দুটি গীতত আহিছে, দুটা এটা গীতত, কিন্তু যেনেকে যেনেধৰণে আহিব লাগে সেই ধৰণৰ অহা নাই, হয়তো ভৱিষ্যতে আহিব আশাবাদী, মই আশা কৰিছো যে তেওঁলোক যাতে ভালকে চিন্তা কৰে যে
এইটো এনেকে আনি পেলাই আপুনি অসমীয়া কালচাৰৰ কথা কৈছে নে, সুৰকাৰসকলে আৰু গায়কসকলে গোৱাৰ সময়ত সেইটো চিন্তাটো ৰাখে, তাৰমানে তেওঁলোক একোজন ভাল গৱেষক হ'ব লাগিব, হ'ব লাগিব চিন্তা ভাৱ ল'ব সদায়। আৰ্টিষ্টৰ কথা এটা কি যে তেওঁলোক সমাজৰ প্ৰতি এটা দায়বদ্ধতা থাকিব লাগে, যে এজন আৰ্টিষ্টে কি গাইছে মানে হাজাৰ মানুহে চাই থাকে শুনি থাকে, তাৰ প্ৰভাৱ এটা পৰে যিটো আপোনাৰ টপিকছ, সেই প্ৰভাৱটো গতিকে সেই প্ৰভাৱটো শ্ৰোতাৰ মাজত পৰে। আমি যেতিয়া ষ্টেজত গান গাই আহোঁ এনেকুৱা ঘটনা ঘটিছে, এটা গীত গাইছো মই আজি সংগীবিহীন কেনেকে প্ৰতিফলিত হৈছে মনত, মই সিদিনা সেইটো ফাংচনত সেই গীতটো মই লোৱা নাছিলো, এইটো বোলছবিৰ গীত দূৰণি ৰং, লাষ্টত শ্ৰোতাৰ অনুৰোধত মই গালো শিৱসাগৰত, উঠি আহিলো ভিতৰত এগৰাকী মহিলা তেখেত দৌৰি আহিছে পিছফালে বহুত মানুহ আহি পেলাই এনেকে মুখ ধৰিছে, আপুনি সংগীবিহীন নহয় আমি আছো কান্দিছে, তাৰমানে সেই মুহূৰ্তত তেখেতৰ মনত সেই গীতটো ইমানে প্ৰভাৱ পেলাইছিল। গতিকে শ্ৰোতা সমাজৰ মাজত এজন গায়কৰ প্ৰভাৱটো খুব পৰে, সেইকাৰণে এজন শিল্পীৰ দায়বদ্ধতা থাকে সমাজৰ প্ৰতি, যে মই সমাজটোক কেনেকৈ আৰু আগুৱাই লৈ যাব পাৰোঁ, সুন্দৰ বস্তু দিব পাৰোঁ, বিকৃত নকৰোঁ মই, সেই মডাৰ্ণ হ'ব পাৰে কিন্তু বিকৃত কৰি বস্তুটো নষ্ট নকৰোঁ আমাৰ সমাজৰ সামাজিক ব্যৱস্থাটো। এতিয়া সমাজৰ বিভিন্ন ধৰণৰ বিপদ আপদ সামাজিক দুখ সময়ত শিল্পীসকলক ওলাই অহা আমি দেখা পাওঁ, তেওঁলোক ওলাই আহে, কিন্তু তাৰ বাহিৰেও তেওঁলোকৰ ব্যক্তিগত যিসমূহ সৃষ্টি, যি গায়কী, সেই গায়কীৰ ক্ষেত্ৰতো তেওঁলোক যথেষ্ট দায়বদ্ধ হোৱাটো উচিত সমাজৰ প্ৰতি, এটা প্ৰিন্সিপল থাকিব লাগে, কাৰণ তেওঁলোকে এটা বাৰ্তা দুখ দুৰ্দশাৰ সময়ত ওলাই আহিছে কিন্তু পিছত গৈ গানটো মই আকৌ বেলেগ ধৰণৰ গাইছো, এইটো এটা শ্ব'বাজী নহ'লনে, এটাই প্ৰিন্সিপল থাকিব লাগিব যে মই এনেকে আগুৱাই যাম জীৱনত। এতিয়া আমি আহো গীত শিকাৰ যি প্ৰক্ৰিয়া, ধৰক সৰুতে ল'ৰা ছোৱালীয়ে ঘৰৰ ওচৰৰ গানৰ স্কুলখনতে গান শিকিবলৈ যায়, তাৰপিছত ধৰক তেওঁ লাহে লাহে আৱিষ্কাৰ কৰে যে মই লোকগীতৰ ফালে যাওঁ বা আধুনিক গীতৰ ফালে যাওঁ বা শাস্ত্ৰীয় সংগীতেই মই চৰ্চা কৰোঁ, গতিকে এই দিশত এটা শিশুক কেনেদৰে আমি মানে প্ৰকৃত পথ এটাত আগুৱাই দিব পাৰোঁ। সংগীত এনেকুৱা এটা বস্তু, এইটো অকল পুথিগত বিদ্যা নহয়, এজন শিল্পীৰ মাজত এটা ভগৱানৰ দান থাকে, নহ'লে ভাৰতবৰ্ষৰ 130 কোটি মানুহৰ ভিতৰত সকলোৱে গায়ক হ'লেহেঁতেন, হিচাপ কৰিলে কেই লক্ষমান 3-4 লাখ মানুহে শিল্পী হিচাপে হয়তো গান বাজনা কৰি আছে, সেইটো সেই ভগৱানৰ দান, সংগীতটো হৈছে ঈশ্বৰৰ বস্তু, কিন্তু শিকিব লাগিব, শিকাৰ সময়ত তেওঁ এই বাচ্চা সৰু থকা অৱস্থাত যেতিয়া পেৰেণ্টছে লৈ আহে মা দেউতাই শিকাবৰ কাৰণে, সেই তেতিয়াৰ পৰা চিন্তা কৰিব লাগিব যে মই কি ধৰণৰ শিক্ষা মই পাইছোঁ, মই যিটো ক'ব গৈছোঁ মানে গুৰুক চালি জাৰি চাইহে ল'ব লাগিব। পুথিগত বিদ্যা বহুত মানুহৰ আছে, ডাঙৰ ডাঙৰ ভলিউম পঢ়ি ফাৰ্ষ্ট ক্লাছ গ'ল্ড মেডেলিষ্ট হৈছে, কিন্তু গান গোৱাৰ সময়ত ডেমনষ্ট্ৰেটৰ হিচাপে যেতিয়া গান গাব ঠিকভাৱে হয়তো শুনাত আমি নাপাওঁ, গাইছে তেখেতে খুব সুন্দৰকৈ কিন্তু আমাক আকৃষ্ট নকৰে, গতিকে মই যদি আকৃষ্টই নহ'লো গুৰুৰ প্ৰতি মই কি শিক্ষা ল'ম, তেখেতৰ গুণখিনি আছে, পঢ়া শুনা আৰু গান দুটা বেলেগ বস্তু, এটা পুথিগত বিদ্যা খালি, ইয়াত সুৰ থাকিব লাগিব, তাল থাকিব লাগিব, তাল মান লয় এভৰিথিং, গতিকে সেই গুৰুক বাছি লৈহে
সংগীত শিক্ষাটো প্ৰয়োজন। আৰু ছাত্ৰ ছাত্ৰীসকলে বা সংগীত শিল্পীসকলে এই কথাটো অনুভৱ কৰিব লাগিব নিশ্চয় যে গান কেৱল মই নিজৰ কাৰণে নহয়, গান দহৰ কাৰণে গাইছো বা সমাজৰ, কিন্তু প্ৰথম নিজৰ কাৰণে নিজে ভাল পাব লাগিব। প্ৰথম সংগীতটো নিজৰ ভিতৰত লৈ এইটো অট'মেটিকেলি বাহিৰত যাব। তেতিয়া নিজে যদি ভাল পালো, মই তাৰ ভিতৰত সোমাই গলো, তাৰপিছত লাহে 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 অট'মেটিকেলি এইটো হৈ যাব। এতিয়া আমি পুনৰ ঘূৰি আহোঁ এই লোকসংগীতৰ প্ৰসংগলৈ। ধৰক যিসমূহ লোকগীত এতিয়া হেৰাই যাবলৈ ধৰিছে, যেনে ধৰক মিচুকনি গীত বা আই নামসমূহ, এতিয়া সৰু কেঁচু এটা ওচৰত লৈ মাকে মিচুকনি গীত গাবলৈ, মিচুকনি গীত মানে মনত পেলাবই নোৱাৰে ধৰক এটা দুটাৰ বাহিৰে, আৰু ধৰক তৃতীয় মিচুকনি গীত এটা তেওঁৰ মনত নপৰে। গতিকে এই দিশত মাতৃসকলে বা শিল্পীসকলে কেনেধৰণৰ চিন্তা চৰ্চা বা কেনেধৰণৰ চাওক, এইবিলাক হয়তো গাঁৱত এতিয়াও আছে, কিন্তু আমাৰ চহৰ জীৱনত সেইবিলাকৰ প্ৰভাৱ বহুত কমি গৈছে। সেই যে মই আগতে কৈছিলোঁ যে নিজৰ হিষ্ট্ৰী কালচাৰ এইবিলাক ঠিক বজাই ৰখাৰ কাৰণে সেই গীত মাতবিলাকো মা দেউতা কি ঘৰৰ আৰু জ্যেষ্ঠসকলে যিসকলে শুনি আহিছে তেওঁলোক যাতে পৰম্পৰাভাৱে নেক্সট জেনেৰেশ্যনকো কৈ যায় কি শিকাই যায় এইটো আমাৰ নিচুকনি গীত, এইটো আমাৰ আই নাম, এইটো বিয়া নাম, এনেকে শুনাব লাগিব, তেওঁলোক শুনাব লাগিব। এইটো তেনেকে আহে, তেনেকে আহে, জোৰ কৰি শিকোৱা বস্তু নহয়, এইটো শুনোৱা, এইটো অট'মেটিকেলি আহি থাকিব যদি শুনোৱা হয়। এই ক্ষেত্ৰত এই প্ৰতিযোগিতাসমূহৰ ভূমিকা আপুনি কেনেধৰণৰ বুলি ভাবে? বিভিন্ন লোকসংগীতৰ যি প্ৰতিযোগিতা আজিকালি অনুষ্ঠিত হয়, এইসমূহে কি ধৰণৰ প্ৰভাৱ পেলায় সমাজখনৰ ওপৰত? এইবিলাকতো যদি অকল ধৰক ফক সংস লোকসংগীতৰ ওপৰত খুব এটা দেখা নাযায়, খুব কমেই হয়, আধুনিক হেৰিটোৰেই হয় বেছি, কিন্তু এইবিলাক হ'লে খুব ভাল হ'ব কথাটো। তেতিয়াহ'লে লাহে লাহে যে মই ক'লো এজনৰ পিছত আৰু এজন, আৰু এজনৰ পিছত আৰু এজন, এতিয়া সৰু যিসকল হৈ আছে তেওঁলোক শুনিছে, তেওঁলোকে যেতিয়া ডাঙৰ হ'ব আৰু এজনক শুনাব যে মই এইটো আইনাম মই শিকিছিলোঁ, কিনিচুকনি গীত শুনি শিকিছিলোঁ। আৰু আৰ্টিষ্টসকলেও এইবিলাক গীতৰ চিডি কি ৰেডিঅ'ৰ মাধ্যমেৰে গীতবিলাক গাব লাগে অনুষ্ঠানত, যিবিলাক মঞ্চত অনুষ্ঠান কৰা হয় তাতো তেনেকে গাব লাগে। তেতিয়াহ'লে সকলোৱে গম পাব আৰু মনত সোমাই যাব যে এই কালচাৰটো কি, তেনেকে এটা কালচাৰ, এটা সংস্কৃতি বছৰ পিছত যুগৰ যুগৰ পিছত যুগৰ বৰ্তি থাকিব, বৰ্তি থাকিব। এতিয়া আহিছো সমালোচনাৰ প্ৰসংগলৈ। আমি দেখিবলৈ পাওঁ যে চিত্ৰ সমালোচক আছে, চলচ্চিত্ৰ সমালোচক আছে, কিন্তু সংগীতৰ সমালোচনা, সংগীতৰ সমালোচকৰ ক্ষেত্ৰত অসমত এতিয়ালৈকে সেই ইমান আগবাঢ়ি যোৱা নাই এই ক্ষেত্ৰখনত বিভিন্ন ব্যক্তি। গতিকে সংগীতৰ সমালোচনা কৰিবলৈ হ'লে এজন ব্যক্তিৰ কি ধৰণৰ গুণ বা কি ধৰণৰ জ্ঞান থকাটো প্ৰয়োজনীয়? আমাৰ অসমত গুড ক্ৰিটিক নাই বুলি ক'ব পাৰি। হয়তো গুড ক্ৰিটিক আছে কিন্তু ক্ৰিটিচিজম কৰা নাই, ঠিক আছে, নিজৰ মনতে হয়তো ঘৰত বহি বহি তেনেকুৱা হৈছে, এনেকুৱা গোৱাব লাগিছিল, এই ৰাগটো তেনেকে প্ৰকাশ কৰা নাই, গায়কীটো হোৱা নাই, কিন্তু সেইটো তেখেতে এজন কৃতিক হিচাপে ওলাই আহিব লাগিব। তেতিয়াহ'লে সমাজ, আমি মানে শিল্পীসকলে ভয় খাম যে মোকতো সমালোচনা কৰা মানুহ আছে, তেওঁতো মোতকেও বহুত বেছি জানে, গতিকে আমি তেতিয়া আৰু আৰু ঠিক হ'ম, আৰু শুদ্ধ হ'ম। এজন কৃতিক হ'বলৈ হ'লে মই ভাবোঁ তেখেতৰ নিজৰো বহুত পঢ়া শুনা কৰোঁ, তেখেত শিল্পী নহ'বও পাৰে কিন্তু বহুত পঢ়া শুনা কৰিব লাগিব, তেখেত জানিব লাগিব, তেখেতৰ তাতোতকৈ বেছি যে তেখেতৰ অনুভূতি থাকিব লাগিব, অনুভৱ অনুভূতি, এইখিনি বস্তুৰে তেখেতে এটা অনুষ্ঠানত এজন শিল্পীয়ে কেনেকুৱা গায়নশৈলী তেখেতৰ,
কোনটো শব্দৰ প্ৰক্ষেপণ, কোনটো শব্দৰ ড্ৰামা অভিনয়, সুৰৰ লগত কথাটোৰ কেনেকৈ সংমিশ্ৰণ হৈ ডেলিভাৰী, এই বস্তুবিলাক এজন শিল্পীত থকাটো বাঞ্ছনীয়। গতিকে শিল্পীসকলেও এই কথাবিলাক মাথাত ৰাখি পেলাই সংগীত শিক্ষা কৰিব লাগে। কোনটো শব্দ কিমান ৱেটত ডেলিভাৰী হ'ব, মাইকত কোনটো শব্দ ৰেণ্ডাৰিং কেনেকৈ শ্লাৰ কৰি পেলাই, কেনেকৈ ঘূৰাই আনি, পকাই আনি, কেনেকৈ ছফ্টনেছ আনি এইটো প্ৰডাকশ্যন হ'ব, এইবিলাক যেনেকুৱা শিল্পীৰ দায়িত্ব, আমাৰ ইয়াত শিল্পীৰ ফালৰ পৰা সেইবিলাক অকণমান কম চকুত পৰে। যিও বা আছে, কোনো ক্ৰিটিচিজম নাই। মই আজি এখন মঞ্চত গান গাই আহিলোঁ, কালি পেপাৰ ইমান সুন্দৰ গাইছে, কিন্তু মই নিজে ফিল কৰিছোঁ মইতো এইটো ঠিক কৰা নাই কালি। গতিকে ক্ৰিটিক্স যিজন হ'ব, তেখেত ক্ৰিটিচিজম কৰিব, এটা কনষ্ট্ৰাকটিভ ক্ৰিটিচিজম হ'ব, ডিষ্ট্ৰাকটিভ নহয়, গঠনমূলক। গঠনমূলক ক্ৰিটিচিজমে সমাজৰ গোটেইখিনি বস্তু কি, কালচাৰটো আৰু ডেভেলপ কৰিব। শিল্পীসকলেও চিন্তা কৰিব যে নাই, ক্ৰিটিক্স আছে আৰু আমিও ভালকৈ আৰু গোৱা উচিত, সচেতন হ'ব। আজি আমাৰ এই অনুষ্ঠানত উপস্থিত থাকি অসমৰ বিশিষ্ট সংগীত শিল্পী শ্ৰীযুত পুলক বেনাৰ্জী ডাঙৰীয়াই এক সুন্দৰ আলোচনাৰ মাজেৰে আমাক জনালে যে গীতৰ সোণালী যুগৰ কেতিয়াও মৃত্যু নাই, যুগ যুগ ধৰি এই সোণালী যুগলৈ মানুহ উভতি যাবই লাগিব। সংগীত শিকিব লাগে নিজৰ কাৰণে, দহৰ কাৰণে, সমাজৰ কাৰণে। সংগীতৰ মাজত এক বাৰ্তা বহনকাৰী সত্তা থাকে, থলুৱা গীত মাতৰ মাজত যি থাকে তাক আমি নিজৰ সংস্কৃতিৰ শিপা বুলিব পাৰোঁ। গতিকে নিজৰ সংস্কৃতি, নিজৰ কৃষ্টিৰ শিপা ধৰি ৰাখিবলৈ এই থলুৱা গীত মাতখিনি আমি বুকুত বান্ধি আগবাঢ়িবই লাগিব। তাৰ লগতে তেওঁ জনালে যে সংগীতৰ সমালোচনাৰ যথেষ্ট প্ৰয়োজন আছে, গঠনমূলক সমালোচনাই শিল্পীসকলক সজাগ আৰু অধিক সচেতন কৰি তুলিব, লগতে সমাজখনক উন্নত কৰি তোলাত যথেষ্ট অৰিহণা যোগাব। তাৰ বাবে আমাৰ এই অনুষ্ঠানত উপস্থিত হোৱাৰ বাবে তেখেতলৈ ধন্যবাদ জনাই এই অনুষ্ঠান আজিলৈ ইমানতে সামৰিছোঁ। নমস্কাৰ।